নমস্কাৰ নমস্কাৰ মই ৰাজীৱ সন্ধিয়া জয় জয়তে সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছো। বিগত বছৰবোৰৰ দৰে এইবাৰো আমি সাজু হৈছো অসমৰ বিভিন্ন বিহু মঞ্চত গীত পৰিৱেশন কৰিবৰ বাবে। আশা ৰাখিছো বিগত বছৰবোৰৰ দৰে এইবাৰো অসমৰ ৰাইজে আমাক মৰম দিব, আমাক আশীৰ্বাদ কৰিব। এই মুহূৰ্তত সমূহ অসমবাসী ৰাইজলৈ এটা বিহু গীতেৰে অকণমান আমাৰ ফালৰ পৰা মৰম যাচিব বিচাৰিছো। Oh,
জীবনে